নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু অসম চৰকাৰ পুনৰ 31টা নতুন পদ খালী হৈছে, তো ইয়াৰ কাৰণে আবেদন চলি আছে। ল'ৰা ছোৱালীসকলে আবেদন কৰিব পাৰিব। তো দৰমহা যথেষ্ট ভাল আছে, 49,000 টকালৈকে দৰমহা পাব। তো ক'ৰ পৰা আহিছে, কেনেদৰে আবেদন কৰিব, সকলোখিনি ইনফৰ্মেশ্যন জনাই দিয়া হ'ব কোৱালিফিকেশ্যনৰ। গতিকে ভিডিঅ'টো শেষলৈ চাব, আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব, তেতিয়া সকলোখিনি জব আপডেট আপোনালোকে দৈনিক পাই থাকিব। তো তাৰ কাৰণে ভিজিট কৰিবলৈ পাৰে আপোনালোকে আমাৰ অফিচিয়েলৈ হৈছে assamgovt.com। তো অন্যথা আপোনালোকে ফুল ইনফৰ্মেশ্যনখিনি চাবৰ কাৰণে হোম পেজত দৈনিক ভিজিট কৰিব, তেতিয়া সকলোবিলাক জব আপডেট বাঢ়ে। তো ডেছক্ৰিপশ্যনত আপোনালোকক লিংক দিয়া হৈছে assamgovt.com, আপোনালোকে যিকোনো ব্ৰাউজাৰ টাইপ কৰি আহিব পাৰে। আমাৰ ডিছক্ৰিপশ্যনত লিংক দিয়া আছে। তো ইয়াৰ ন'টিফিকেশ্যনখন চাবৰ কাৰণে আপোনালোকে ছাইট লগত যাব, স্পৰ্টছ এণ্ড ইয়ৰ ৱেলফেয়াৰ আছাম। ৰিক্ৰুইটমেণ্ট আহিছে 2020ৰ পৰা, স্পৰ্টছ অফিচাৰ, ফিজিকেল ইনষ্ট্ৰাক্টৰ, জুনিয়ৰ এছিষ্টেণ্ট, এনেকুৱা টোটেল 31 পোষ্ট আছে। ইয়াতে আপোনালোকৰ ডিৰেক্টৰ অফ স্পৰ্টছ এণ্ড ইয়ৰ ৱেলফেয়াৰ আছাম। প্ৰথম পোষ্টৰ নাম আছে ছাব ডিভিজনেল স্পৰ্ট অফিচাৰ, টোটেল পদ এটা আছে আনিজাবৰ। ইয়াতে ডিগ্ৰী কৰিব লাগিব আৰ্টছ ছায়েঞ্চ নাইবা কমাৰ্চত, লগতে ডিপ্ল'মা নাইবা ডিগ্ৰী লাগিব ফিজিকেল এডুকেশ্যনৰ। তো এইখিনি থাকিলে আপোনালোকে আবেদন কৰিব পাৰিব। ফিজিকেল এডুকেশ্যন কমেও 3 নাইবা 4 বছৰ আপোনালোকৰ ডিগ্ৰী থাকিব লাগিব। 2 নম্বৰটো উল্লেখ কৰিছে ফিজিকেল ইনষ্ট্ৰাক্টৰ, টোটেল পদ আছে 25টা, তাতো আপোনালোকে ডিগ্ৰী কৰিব লাগিব আৰ্টছ ছায়েঞ্চ নাইবা কমাৰ্চত, লগতে 3-4 বছৰ এখন ফিজিকেল এডুকেশ্যনৰ ডিগ্ৰী চাৰ্টিফিকেট লাগিব। দৰমহা 14,000 টকাৰ পৰা 49,000 টকা দিছে, লগতে গ্ৰেড পে আছে 8,700 টকা। জুনিয়ৰ এছিষ্টেণ্টৰ টোটেল পদ 2টা আছে আনি যাবৰ কাৰণে, তাতো আপোনালোকে ডিগ্ৰী লাগিব আৰ্টছ ছায়েঞ্চ নাইবা কমাৰ্চত, লগতে 1 বছৰ এখন কম্পিউটাৰ চাৰ্টিফিকেট লাগিব। তো যদি আপোনালোকৰ মিনিমাম ডিগ্ৰী আৰু এখন কম্পিউটাৰ চাৰ্টিফিকেট আছে তেতিয়াহ'লে এই বস্তুত আৰামত আবেদন কৰিব পাৰে। 4 নম্বৰটো হৈছে কোৰ্চ, ইয়াত আছে টোটেল পষ্ট 3টা, ইয়াত আপোনালোকে বেচেলৰ ডিগ্ৰী কৰিব লাগিব আৰ্টছ ছায়েঞ্চ নাইবা কমাৰ্চত, কিন্তু ইয়াতে আপোনালোকৰ এখন 1 বছৰৰ ডিপ্ল'মা লাগিব স্পৰ্ট কোচিং কৰা নেতাজী সুভাষ চন্দ্ৰ নেশ্যনেল ইনষ্টিটিউট অফ স্পৰ্টছ, ইয়াত আপোনালোকে ডিগ্ৰী কৰা হ'ব লাগিব। বয়স দিছে 21-38 বছৰ ভিতৰত, ৰিলেক্সেশ্যন আছে 5 বছৰ ST/SC আৰু OBC কেণ্ডিডেটৰ কাৰণে 3 বছৰ, আৰু আপোনালোকৰ নাম ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব এমপ্লয়মেণ্ট এক্সচেঞ্জত। আৰু আপোনালোকৰ যদি ৰিনিউৱেলটো পাৰ হৈ গ'ল তেতিয়াহ'লে নহ'ব, আপোনালোকৰ ডেটটো থাকিব লাগিব। হাউ এপ্লাই কৰিবৰ কাৰণে এখন প্ৰেছক্ৰাইব এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰিব লাগিব, তাতে সকলোবিলাক ডকুমেণ্ট, মাৰ্কশ্বিট আৰু 3 কপি পাছপোৰ্ট চাইজৰ ফটোসহ আপোনালোকে পঠাব লাগিব। তো ডাকৰ যোগেদি প্ৰথমতে 5 টকীয়া এটা ডাক টিকট লগাব লাগিব, আৰু এড্ৰেছটো হৈছে অফিচ অফ দ্য ডিৰেক্টৰেট অফ স্পৰ্টছ এণ্ড ইয়ৰ ৱেলফেয়াৰ আছাম, ৰুদ্ৰসিংহ স্পৰ্ট কমপ্লেক্স, ছুপাৰ মাৰ্কেট, দিছপুৰ, গুৱাহাটী 7810006। তো লাষ্ট ডেট হৈছে আপোনালোকৰ 15 ফেব্ৰুৱাৰী, 15 ফেব্ৰুৱাৰী আগত আপোনালোকে পোৱাকৈ পঠাব লাগিব। তো এডভাৰ্টাইজমেণ্টৰ ডিটেইলছ ইয়াতে দিয়া আছে, আপোনালোকে ডাউনলোড কৰি এবাৰ চাই ল'ব। আৰু যোনখিনি ফ্ৰেণ্ড আছে তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে পোষ্টটো শ্বেয়াৰ কৰি দিব ইয়াতে।